সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ জনাইছোঁ স্বাগতম আশা কৰোঁ ভ্লগটো চাই ভাল পাব এয়া আহিছোঁ ভোট দিবৰ কাৰণে এয়া আমাৰ বয়সস্থ দুটা এজন আহিছে এনেকৈ হুইল চেয়াৰ হৈ আহিছে আৰু গাড়ীৰ পৰা নাম খোজকাঢ়িব নোৱাৰা যে তেনেকৈ এয়া ভোটটো দি কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব আমি যোৱাকালি ভোট দি আহিলোঁগৈ আপোনালোকক সকলোৱে চাগৈ ভোট দিলেগৈ ভোট দিয়াতো সকলোৰে অধিকাৰ আছে সকলো মানুহে ভোট দিব লাগে এয়া চাওকচোন আমিও দিলোগৈ মোৰ মানুহজনো আহিছিলে পৰ পৰহি দিনাখন আহিলে কালি ভোট দিলেগৈ আজি শনিবাৰ কাইলৈ দেওবাৰ এই দুদিন থাকিব সোমবাৰে যাবগৈ ভোট দি আহিলোঁ এয়া মানুহজনে বনাই আছে এয়া ৰছী মানে কাৰ্টুনত বন্ধা ৰচী দি পেলাই এই দুদিন বোলে এনেইহে থাকিম এয়া বনাব ধৰিছে মানে এখন বহাগ কঠ কঠ বনাব ধৰিছে ছোৱালীজনী বহিব পাৰিব ভূত দি আহিলেগৈ অকণমান ভিডিঅ' আপোনালোকক দেখুৱাইছোঁৱেই এয়া ভূত দিয়া পাছদিনাখনহে এয়া মানুহজনে বনাই আছে মানে এনেকৈ গাঁঠি দিব লাগে আৰু অকণমান কষ্ট হয় বাৰু এয়া আধা অকণ হৈছেগৈ আপোনালোকক সম্পূৰ্ণ হ'লে আপোনালোকক দেখুৱাম এতিয়া চাওকচোন কেনেকৈনো বনাই আছে এয়া এইফালে মানে এনেকৈ পাচি সৰাহি যে বয় তেনেকৈ মানে বৈ বৈ দিছে এইফালে সোমোৱাই সোমোৱাই ধুনীয়াকৈ এইফালে এইফালে দেখিছনে কি বনাই আছে এয়া পেলনীয়া বস্তু বুলিয়ে কৈছোঁ আৰু এয়া কাৰ্টনত বান্ধা যেন চুকলি টাইপৰ এইবিলাক এয়া দি সেয়া ঢাৰি বনাই আছে বহিবলৈ এনেই পেলাই দিয়াতকৈ মানে এইফালে চাই দিয়া মানুহজন বুলিয়াটো ওলাবলৈ লাজ কৰে দেই কথা ক'বলৈও লাজ কৰে নকয় কথা সেয়া হৈছে আৰু ধুনীয়া লাগিছে দেখিবলৈ ো বনাব পাৰে এনেকুৱা ৰুচি থাকিলে আপোনালোকক একেবাৰে ফিনিচিং হ'লে দেখাম এয়া দিছে মানে দুপৰীয়া শাকে মাছে বনাই আছো ইফালে ধুনীয়াকৈ আলু এটা দি দিছোঁ বিলাহী দি মই অকণমান ভাজি আছো বনাইছোঁ দুপৰীয়া সাৰ চি এইফালে মোৰ তৰকাৰীও ধুনীয়াকৈ উতলি আছে সেয়া দেখিছেনে ফুলৰকৈ থাকে মাছে এইফালে দুজনে মানে কাৰ্টনত বান্ধি দিয়ে যেন সেনেকুৱা চুপুলি নিচিনা সেয়া মানে অলপমান আছিলে সেয়া দি পেলাই বোলে এনেই থকাতকৈ অকণমান সেনেকুৱা বহিবলৈ ঢাৰি নিচিনা কঁঠ কফ যে কঁঠৰ নিচিনা বোলে বনাই দিওঁ ৰ'ব সেই তেনেকৈ বনাই আছে ইফালে মই ইফালে ভাত বনাই আছোঁ এয়া তৰকাৰী শাকৰ তৰকাৰী ধুনীয়াকৈ উতলি আছে আপোনালোকক একেবাৰে খাই বৈ লগ পাই আছোঁ ছোৱালীক অকণমান ডক্টৰৰ ঘৰলৈ দিব লাগিব তাই অলপ গা বেয়া হৈ আছে তাই অলপ গা বেয়া হৈ আছে মানে বমি কৰিছে অলপ ভাত খাবলৈ মন একেবাৰে কৰা নাই অকণ ডক্টৰৰ ওচৰলৈ দেখুৱামগ দুখ খাই বৈ কৰি ল'লে তাইক ডক্টৰৰ ওচৰলৈ নি তাৰপিছত আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব মানুহজনে ঢাৰিখন কমপ্লিট হ'লে আপোনালোকক দেখুৱাম তেনেকৈ মানে পাচি খৰাহি যে বয় তেনেকৈ বৈ আছে এইফালে এয়া চাওকচোন কেনেকৈ বৈছে লিখিছেনে ধুনীয়া হৈ গৈছে দেই কঠোৰ নিচিনা লিখিছেনে কেনেকৈ কৰিছে গা বেয়া হৈ আছে ভাত খোৱাই নাই কি হৈছে কৈ দিয়া হা কি হৈছে কি হৈছে তাই ভিডিঅ'ত কথা নকয় দেখিছে এনেই একেবাৰে মানে ভিডিঅ' কৰিলে কথা নকয় আমন জীৱন কৰি আছে অলপ গা বেয়া হৈ আছে তাকে ডক্টৰৰ ওচৰলৈ এপাক নিব লাগিব খাবলৈ মন কৰা নাই কালি খাই বৈ লৈ ছোৱালীক হস্পিটেললৈ লৈ গ'লোঁ ভিডিঅ' নকৰিলোৱে তাই অকণ গা বেয়া হৈ আছে ভাত পানী খোৱা নাই সেনে অকণ মনো বেয়া হৈ আছে আকৌ আজিহে ভিডিঅ' কৰিছোঁ আজি তাইক ডান্সৰ স্কুললৈ নিছিলোঁ অকণমান এতিয়া আহিছোঁ আহি ভাত পানী বনাই আছোঁ কালি মানুহজনে যে কঠখন বুট মানে গাঁঠি আছিলে সেইখিনি আধৰুৱা হৈ থাকিলে আজিহে সম্পূৰ্ণ হ'ব এতিয়া গাঁঠি মাৰি আছে আপোনালোকক দেখুৱাওঁ অকণ বলকচোন এইফালে হৈছেহি আৰু এয়া গাঁঠি দিলে হ'ল আৰু ন ক' দিয়া এইকেইটা এয়া দীঘল দীঘল হৈ আছে যে এইকেইটা এনেকৈ উভতাই পেলাই সোমোৱাই দিলে ধুনীয়াকৈ হৈ গ'ল আপোনালোকক শেষত একে দেখুৱাইছোঁ সেইটো আছে এইখিনি আপোনালোকৰ এনেকুৱা ৰছী থাকিলে সেনেকে বনাব পাৰে বহা কঠ হৈ যায় এখন ধুনীয়া আৰু আছিলে সেয়া কিন্তু বনাবলৈ সময় নাই আজিলৈ মানে এখনেই হ'ব আৰু কাইলৈ আকৌ যাবগৈ যে এইফালে ধুনীয়াকৈ হৈ গ'লে আপোনালোকক দেখুৱাই আছোঁ চাই থাকিব ভিডিঅ'টো ফিনিচিং হৈ গৈছে আৰু এইফালে এয়া দেখিছেনে এইটো বস্তু দি বনাইছে এয়া কাৰ্টুনত বান্ধে যে এনেকুৱা দি আপোনালোকৰ ঘৰত যদি এনেকুৱাবিলাক আছে হয়তো পেলাই দিয়ে আপোনালোকেও বনাব পাৰিব আমাৰ এতিয়া মানুহজনৰ সময় নাই যে নহ'লে আৰু বনাব পাৰিলেহেঁতেন এখন বনাওঁতে দুদিন লাগিছে এইফালে এয়া দেখিছেনে একদম গৰমত অৱস্থা বেয়া হৈ আছে হৈ গৈছে আৰু কিবা এটা কোৱা কেনেকৈ বনাইছা কোৱা কোৱা তুমি কোৱাচোন তথাপিতো মুখৰ উচ্চাৰণ এটা দিয়া কিবা লাজ কৰিলে কেনেকৈ হ'ব কেমেৰাৰ আগত ওলাব পাবহে ভালহে পাব লাগে কিমান লাজ কিহৰ তোমাৰ হ'লে ময়ো অকণমান হেল্প কৰি আছোঁ আৰু ইটো সিটো দি আছোঁ ধুনীয়াকৈ মতে কৰি আছে ধুনীয়াকে এয়া ধৰিবলৈ ধৰিবলৈ টোকা এডালো ঠিক কৰি দিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে চাওকচোন এখনত ধুনীয়াকৈ ছোৱালীজনী বহিব পাৰিব দাঙি দিয়াচোন ৰেডি এইফালে এখন সুন্দৰ ঢাৰি এখন তৈয়াৰ হৈ গ'ল পেলনীয়া ৰছী দি ন চাই দিয়া এইখন দেখিছেনে এনেকৈ ধুনীয়াকৈ ওলমাই থ'বলৈ ইয়াত ধুনীয়াকৈ দি দিছে এইফালে চাওকচোন এয়া দেখিছেনে ওলমাই থৈ দিছোঁ কেনেকুৱা লাগিছে বাৰু কমেণ্ট এটা কৰি জনাব এইফালে হৈ গ'ল মোৰ ছোৱালী এখনত বহি ভাত খায় তাই ভাল পাইছে এইখন এয়া কটখন ধুনীয়াকৈ ৰেডি হৈছিল যে এয়া আমি দুপৰীয়া ভাত খাবলৈ বহিছোঁ এতিয়া আমাৰ গোঁসানী মাছ ছোৱালী ধুনীয়াকৈ কঁঠত বহিছে ধুনীয়াকৈ পপাই বনাই দিছে ন দেহা হয়নে নহয় ছোৱালী অকণমান গা বেয়াও হৈ আছে এতিয়া ভাত খাব ধুনীয়াকৈ আমি বহিছোঁ ভাত খাবলৈ এই ভাতত আজি আছে বুটৰ দাইল আছিলে অমিতা দি পেলাই অকণমান ধুনীয়াকৈ বনাইছোঁ সেই জিৰা অকণমান দি পেলাই সেইফালে ডিম আছে নেমু দুপৰীয়া খাই বৈ ভিডিঅ' নকৰিলোঁ আৰু এতিয়া সন্ধিয়াই হ'লহি সন্ধিয়া চাহ তাহ খাই আজৰি হ'লোঁ এয়া অকণমান ছোৱালীয়ে পঢ়ি আছে দেউতাকে অকণমান পঢ়াই আছে মই অকণমান ভিডিঅ'ই কৰিলোঁ আৰু মই এতিয়া ভাত বনাবৰ সকলোখিনি যা যোগাৰ কৰিছোঁ মাংস অকণ আনিলে মানুহজন কাইলৈ যাবগৈ ৰাতিপুৱা সোনকালে যাব ছটামান বজাতে এয়া বনাবলৈ সকলো ঠিক কৰি লৈছোঁ মছলা এনেকৈ তিয়াই লৈ পেলাই পতাত ধুনীয়াকৈ পিচি আনোগ আজি মাংস অকণ আমাৰ এওঁকেই বনাবলৈ দিওঁ আৰু এইফালে সকলোখিনি ঠিক কৰি দিছোঁ মই এইফালে আমাৰ কোনে বনাই আছে যাওকচোন আজিৰ পাকঘৰত কটখন বনাই হ'ল আৰু মানুহজনে কষ্ট কৰি বনাইছে সময় নাই যে আলখন বনাব পাৰিলেহেঁতেন আজি মানুহজন গ'লগৈ ৰাতিপুৱা মই ছোৱালীক স্কুলত থৈ কৰি আনিলোঁ খাই বৈ এতিয়া দুপৰীয়া আজৰি হ'লোঁ আপোনালোকক কি পাৰোঁ মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকেও তেনেকৈ তেনেকুৱা চুপলিৰ নিচিনা ৰছী থাকিলে আপোনালোকেও পেলাই নিদি ঘৰতে বনাব পাৰিব তেনেকৈ আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই